তাইটো আমাৰ ব্যৱসায়ৰ মেইন পাৰ্টনাৰ তাইহে প্ল্যানটো কৰিছে গটিকেটো বেলেগ মানুহ এজনী লাগিবই ও দেতা চিন্তা কৰিবচোন অ মই ভাত বনাওগে ৰব নহলে আকৌ আপোনালকে পিছত হুলস্থুল কৰিব নহয় আইছো দে তো কাক দম দিছ হা কাক দম দিছ এটা কাক কি কৰিবি হা কাক কি কৰিবি না না মালিক আমি আপোনাকে বলি নাই তো একদম সত্যি মা কসম হ'ব আৰু এটা কথা হল ভাড়া ঘৰত যদি থাকিবলে মন আছে ভালকে থাকিবি মই সব কম পাই আছো তই মাইকী মানুহক লৈ কি বিজনেছ কৰি আছ মই সব খবৰ ৰাখিছো মোৰে শপত সি কেতিয়াও আৰু তেনেকুৱা কথা নাভাবে মই তোমাক কথা দিছো নহয় মানে মোক সুধিব নহয় মই তেতিয়া কি বুলি ক'ম যি কোৱা ক'বা আৰু হেমন্ত কাকতি কেতিয়াৰ পৰা পলাবলৈ শিকিলেহে সকলোৱে হেমন্ত কাকতিৰ পৰাহে পলায় নহয় বুইছা সময়বোৰ আগৰ দৰে নাই ৱেলজিতা মোক কিন্তু আপুনি অকলে নেৰিব মই একো নাজানো বুলি ক'ব হ'ব দে হ'ব দে দাদাই ফোন কৰিছে দাদা কোন দাদা ওলাইছে হে তেনেকুৱা দাদাগিৰি মই বহুত দেখিছো মই মোৰ বাইদেউগিৰি দেখুৱাই দিব পাৰো কি বুলি মা সেইবোৰ দাদা নহয় অ মোৰ দাদা পৱন ঐ পৱনে ফোন কৰিছে তাতে ইমান ডাঙৰ কথাটো কি হ'ল ৰ'বাচোন কিবা বেয়া খবৰ আছে নেকি মানে তোমালোকৰ ঘৰৰ বেয়া খবৰেই কিন্তু আমাৰ ঘৰৰ নহয় ইয়াৰহে কিনো কথাবোৰ কৈ আছা চিধা চিধিকে কোৱাচোন চিধা চিধিকে মানে দাদাই অৰ্চনাক বিচাৰিছে মানে পাহি ক'ত আছে মুঠতে উলিয়াই দিবলৈ কৈছে কি ক'ত আছে আমি কিবা লুকুৱাই থৈছো নেকি সি নামানে মই তাক কৈছোৱে যে পাহি ক'ত গ'ল আমি একো ক'ব নোৱাৰো কিন্তু ফোনত মোক যিদৰেহে দম দিছে কাণ ফাটি গৈছেগে একদম ঐ দম দিলে নহ'ব নহয় আমিতো পঠিয়াই দিয়া নাই তাই নিজেহে কৈছে মই কৈছো সি নামানে মই কি কৰিম এটাই কথা পাহিক মুঠতে উলিয়াই দিব লাগে কাইলৈ ৰাতিপুৱাই আহি ওলাবহি ৰাতিপুৱাই অ' মা কি কৰে কৰিব কিন্তু দাদাৰ বহুত খং আৰু খং উঠিলে সি কি কৰে একো ঠিক নাই ফোনতে গম পাই গৈছো নহয় একদম বলিয়া হৈ আছে তাকনো ক'লে কোনে বাৰু মই ক'ব নোৱাৰো নহয় জানো পাই এখন কি হৈছে আমিতো ৰেডিয়ে আছিলো বিয়াখনতো দিবই খুজিছিলো দুইজনী মাকেহে খেলি মেলি কৰিলে এতিয়া ধৰক মাকক ধৰিব মাৰ ওপৰত এনেও দাদাৰ বিৰাট খং কেলে তোমাৰ মাৰ ওপৰত আকৌ তাৰ কেলে খং ৱাহ মাহীমাকক কোনোবাই অন্তৰেৰে ভাল পাব পাৰে নেকি কি তাৰমানে তোমাৰ মা মোৰ মা হয় কিন্তু দাদাৰ মা নহয় দাদাৰ 5 নে 6 বছৰ বয়সতে মাক ঢুকালে তেতিয়াই দেউতাই আমাৰ মাক বিয়া কৰাইছিলে আৰু সেইকাৰণে আমাৰ মাৰ দাদাৰ বিয়াৰ প্ৰতি ইমান আগ্ৰহ নাই অ' মা দাদাক কিন্তু আপুনি কেনেকৈ চম্ভালে চম্ভালিব দেই মোৰ তালে বৰ ভয় লাগে বৰ খঙত আৰু ৱেলজিতা মই আহিছো তাৰমানে তই যাবা উল্লে কিন্তু কালি তই মোৰ তাতে থাকিম বুলি কৈছিলি ৱেলজিতা মই যাৰ ভয়ত মধ্যগৌমালৈ যাবলৈ ওলাইছিলো সিয়ে আহি কাইলৈ ইয়াত উপস্থিত হ'বহি মই আৰু এতিয়া মৰিবলৈ নাই দেই মই কালিলৈও বৰাদাৰ ৰুমতে থাকিম ঐ পৱনৰ খং উঠিলি তই ক'তো লোকে হাৰিব নোৱাৰিবি ৱেলজিতা মই কি কৰিম এনেও মোৰ ওপৰত আগৰে পৰাই জ্বলি আছে এতিয়া যদি মোক সন্মুখত পায় চিধা মাৰ্ডাৰ কৰি দিব ঐ তোকে অকলে মাৰ্ডাৰ নকৰে বহুতোকে কৰিব তাৰ নিচিনা ল'ৰা এটাই প্ৰেমত পৰাটো বহুত ডাঙৰ কথা আৰু এতিয়া তাৰ প্ৰেমিকা যদি নহা হৈ বহুতোক মাৰ্ডাৰ কৰি দিব দেই আপুনি এটা কাম কৰিব আপুনি বজাৰৰ পৰা ফুল বটল এটা লৈ আনক তেওঁ আহি পালেই মই বটলটো তেখেতৰ সন্মুখত উলিয়াই জোকাৰি দিম চব পাহৰি থাকিব যেনেকৈ খেদি অহা কুকুৰক বিস্কুট দেখুৱাই দিলে ঠাণ্ডা হৈ যায় তেনেকুৱা আৰু
তার মানে তো পবন কুকুর বুলি কলি ঠেটেইকা মই সেইজনা কুকুর বুলি কবল মোর 14 গুষ্টি 32 টা দাঁত গজিব লাগিব মই এনে উদাহরণ তো হে দিছো আপুনি আকো কোনি দিব নকও দে কিন্তু পবনে মদ খায় হি কিন্তু মদাহি নহয় দে হি গদলা মদ খায় পুরা জারি দে হি দিনত কেতিয়াও মদ নাখে দে এ হব দিয়ক এটা কি কইব সেইটো চিন্তা করক মই কিন্তু পলুয়ার বাহিরে একো উপায় দেখা নাই ময়ো তাকে চিন্তা করি আছো এ আচ্ছা তার কি নাম আছিল অর্চনা এই হেতুটো জহন্নামে গেলাকে আমাকো মারি থৈ গেলাকে ও এলজিদা যদি পবনে বিয়া নকৰাও বুলি কওঁতে তাই মোৰ লগত বিয়া হৈ আহিলেহেঁতেন তেতিয়া বাৰু মোৰ অৱস্থাটো কি হ'লহেঁতেন এবাৰ চিন্তা কৰি চাওকচোন ভগৱানে যি কৰে ভালে কৰে এতিয়া অলপ যদিও তোৰ বাচা আশা আছে তেতিয়াতো তোৰ খাটাং মল্লি হয় ও এলজিদা এতিয়া কি হ'ব এটা কাম কৰিব লাগিব এই এটা কুকুৰে এটা কুকুৰক যেতিয়া খেদি আহে সি কি কৰে কেং কেঙাই উঠে আমি কিন্তু সেইটো নকৰোঁ লেজ পেলে দিম চাৰেণ্ডাৰ কৰিম আমি যি হয় হ'ব যা জানো মই মোৰ এই দেহাটোক মধ্য গৰুমালৈ কঢ়িয়াই নিব পাৰিলেই হ'ল আৰু এ হ'ব দে ইমান চিন্তা কৰিব নালাগে এই জোল এতিয়া দুটামান বনাই খাই লৈ ঘুমাই ৰাখিব লাগে আহ আহ আজি ঠাণ্ডা পৰিছে দে কি কৰা যায় যাওঁ নে নাযাওঁ তারা এই তারা কি হয়েছে হ্যাঁ এই অসময়ে ঘুমে পড়ছো যে মোর শখ লাগিছে মোর গা বেয়া গা বেয়া কেন তোমাকে কিন্তু দেখতে অসুস্থর মতো লাগে নেই হ মই মানে ধেমালিহে কৰিছো এতিয়া মোর গাটো বিরাট বিষাইছে আর মোরটো বিষাইছে আরে এই সামান্য বেমারে শুয়ে বললে কিরকম করে হবে হ্যাঁ আমাকে দেখো আমি দিন রাত কত পরিশ্রম করি হ্যাঁ হাই উঠো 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 নোয়ারো হসাকে কইছো মো গাটো খুব বিহাইছে তার মানে আজকে রান্ধাবারা আমি করতে হবে এদিন হ্যাঁ মটু একু না খাওয়ে তো নিজে কিবা একটা বনাই খাবি যা কি যে সমস্যা আচ্ছা হবে আমি বাইরে খাবো তোমার কাছে কিছু পয়সা আছে মোর কত পয়সা রাখিব কসুন আর এনেকে যদি গাটো বেয়া লাগি থাকে কালিলে সেই মালিকের ঘর পাই পয়সা এটা আনি ডাক্তরক দেখাব লাগিব তইতো মোক একো নিদিয়ে কেবল ঘৈণী কৰিবলৈহে বিয়া পাতি আনিছিলি তাৰ বাদ আনো কি আছে হবে হবে লেকচার বন্ধ কৰো হ্যাঁ আমাৰ যে কত টেনশন সেটা খালি আমি বুঝি হ্যালো শালা বাবু হ্যাঁ শালা বাবু বলুন বলুন কি কবে 10 মিনিট আগে আমি যে আপনাকে কিরকম করে ধন্যবাদ দিব হ্যাঁ হ্যাঁ শালা বাবু রাখুন রাখুন হ্যাঁ বাপ রে ওই তারা আজকে আমি বিরাট খুশি আমি কত খুশি তোমাকে আমি বলতে পারবো না কি খবর পালিনো একদম বলে আনিছিল আরে তারা তারা না না কিছু না কিছু না তুমি ঘুমো তুমি ঘুমো আমি বাইরে থেকে খেয়ে আসি রসুন র কি খবর পালি যে হেতু মুক নকলি আর কি বা হে শালা বাবু কই আছিল যে হেতু কোন শালা বাবু মানে আমার সম্পর্কীয় ওইটার একটা বাচ্চা হয়েছে ছেলে মানে লোরা কোনবা সম্পর্কীয় মানুষের হে লোরা হয়েছে তো এনেকুৱাকে ফুটি কৰিছ যেন তোৰ নিজৰ হে লৰা হৈছে মানে ছেলে হৈছে তো তাৰ জন্যই আচ্ছা তুমি একটা কাম কৰো তুমি ঘুমে পৰো আমি আসি হ্যাঁ ঐ ৰসৰ পাৰ যদি মনে গাৰ বিখৰ জৰৰ টেবলেট এটা লৈ আহিবি দেউতা উঠিলে অ উঠিলো এ ৰাতিপুৱাই কৰ পাইলে এ দাদা আহিছে নেকি চাই আহিলো ইমান ৰাতিপুৱা কেনে পাবহি ই দাদা যিহে পাগল মানুহ দিন ৰাত একো চিন নাই পাই যাবহি অ দেউতা মোৰ কিন্তু একদম কালি টোপনি নাহিল সিমান ভয় লাগিছে দাদাই আহি কি কৰে একো ঠিক নাই নহয় অকণমান বুজাই দিবা আৰু ইয়াত চিন্তা কৰিবলগীয়া কি আছে আছে দেউতা বহুত চিন্তা কৰিবলগীয়া আছে দাদাৰ যেতিয়া খং উঠে নহয় ওচৰত কোনো নাযায় তেতিয়াহ'লে কথাটো চিন্তা কৰিবলগীয়া হ'ব দিয়া মানুহে বা সিংহ নহয় নহয় তোমাৰ ব্যৱসায় কথাটো কি হ'ল এ সেইবোৰ চেটেপে সেইবোৰ ব্যৱসায় কৰিব নোৱাৰি কিয় কি হ'ল কি হ'ল মানে এ বাদ দিয়ক মুঠতে এটা কথাই গম পাওক যে আপুনি আৰু আমাৰ এখেতে বাচি গ'ল অহো কথাটো কি আমি বাচি গ'লো মানে এ বহুত কথা অ' দেউতা নকওঁ দিয়ক
শুনিলে আপোনালোকৰ খংহে উঠিব। বেচেৰী তৰাজনীয়েও ইমান দহাই দহাই কৈ থৈ গৈছে নকবলে। অ দেউতা, ব্যৱসায় নহ'ব বুজিছে? অহ, এইটো ব্যৱসায় নহয় বাৰু, ঠিক আছে, অন্য ব্যৱসায় কৰা। এটা কাম কৰা, ঘৰতে আচাৰ বনোৱা ফেক্টৰী এটা বহুৱা। আচাৰ বনোৱা ফেক্টৰী? এ নাই নাই দেই, ঘৰে ঘৰে বিক্ৰী কৰি ফুৰিব লাগিব, একো লাভ নহয়, মই দেখিছোতো। অৱশ্যে ডাঙৰ ডাঙৰ আচাৰ কোম্পানীবিলাকৰ লগত ফেৰ মাৰিব পৰাটো টান। আচ্ছা, তোমাক মই কথা এটা কওঁ, লাহে লাহে ঘৰখনৰ দায়িত্ববোৰ লোৱা। এখন ভাল ঘৰ হিচাপে প্ৰতিষ্ঠা কৰিবলৈ মতা মানুহটোৰ লগতে মাইকী মানুহগৰাকীয়েও সমানে কষ্ট কৰিব লাগিব। মাৰে মই আজিহে আছোঁ, কাইলৈ যেতিয়া নাইকিয়া হৈ যাম তেতিয়াতো তুমিয়ে সকলো দায়িত্ব ল'ব লাগিব। মুনৰ পৰা বিশেষ আশা কৰি একো লাভ নাই, সি যে ডাঙৰ হৈছে সি নিজেই বুজা নাই। অ' দেউতা, কিনো দায়িত্ব লোৱাৰ কথা কৈছে মই একো বুজি পোৱা নাই দেই। যদি পইচা পাতি ঘটাৰ কথা কৈছে তেতিয়াহ'লে মই চাকৰি কৰিবলৈ সাজু হৈছোৱেই দেখোন, খালি কি চাকৰি কৰিম সেইটোহে ঠিক কৰিব পৰা নাই। পইচা ঘটিবলৈ অকল চাকৰিয়ে কৰিব নালাগে নহয়। চোৱা, এই ভাড়াঘৰখন তোমালোকে নিজৰ নতুন চিন্তাৰে ধুনীয়াকৈ চলাব পাৰা। অঁ, কথাটো বেয়া নহয়। অ' দেউতা, গোটেই ভাড়াঘৰবোৰ যদি ফুল হৈ থাকে উপাৰ্জন কিমান হ'ব? নাই কমেও 25,000 টকা। দেখিবলৈ কম যেন লাগিলেও ইনভেষ্টমেণ্ট কিন্তু এবাৰেই হয়। হয় দিয়ক, মই চিন্তা কৰিম বাৰু দিয়ক দেউতা। খালি এতিয়া দাদা আহিলে কেনেকৈ কি কৰে সেয়াহে ভাবক। মই কিন্তু দাদা আহিলে একদম দৰজা মাৰি ৰুমৰ ভিতৰত সোমাই থাকিম পায়, সৰুতে খোৱা চৰকেইটা এতিয়াও মনত আছে। অঁ, হেৰি নহয়, অলপ পিছততো মই অফিচলৈ যাম। অফিচলৈ যোৱাৰ পিছত যদি পৱন আহে মাই বাচি গেলো। এনেকুৱা ধৰণৰ প্ৰাণীৰ পৰা দূৰত থকাই মংগল। আচ্ছা, প্ৰাণীখন ক'ত আছে বা? এই কিবা বোলে নে পেপাৰখন। নুচুবি দেই, মই গা ধুই আহিলে মানে আকৌ ডগা ডগা কৰিলে বৰ দিগদাৰ পাওঁ বুজিছেনে। মোক গোসাঁই ঘৰ চাকি গছ জ্বলাই ল'বলৈ দে ৰ, চাওঁ গুচ গুচ গুচ। মইনো ক'ত আগা ধোৱাটো কৰি আছো। আচ্ছা শুনাচোন অমা, এবাৰ নবীন বৰদলৈ ওচৰৰ পৰা আহাগে নেকি, মোৰ দিন বাৰবোৰ কেনেকুৱা চলি আছে এবাৰ খবৰ এটা লৈ আহা। কিয়, আকৌ বিয়া পাতিবৰ মন নেকি? কিনো কথাবোৰ কয় নহয়। এই চবৰে চাকৰিৰ পাৰ্মানেণ্ট লেটাৰ এখন আহিল, মোৰহে এতিয়ালৈকে অহা নাই। তাকে লাইফটোত কি চলি আছে এবাৰ চাই আহিব পৰা হ'লে ভাল আছিল। কিবা কলি কুকুৰ বগী কুকুৰক আকৌ কিবা খুৱাবলগীয়া হ'লে খুৱাই দিম আৰু, কি ডাঙৰ কথা। কলি কুকুৰ বগী কুকুৰক খুৱাওঁ হা, টানত পৰি এতিয়া ৰাম নাম। তোৰ চাকৰি নাথাকে, তোৰ চাকৰি যাব চাবি। চাকৰিটো পাই মানে একেবাৰে উৰিবলৈ আৰম্ভ কৰিলি, কৈছো নহয়, বিয়া পাতিটো তই আৰু উৰিছ। হয় নি, তুমি তেনেকে কৈ দিলা ন? নকম কিয়, চাকৰিলে যেতিয়া তই ওলাই যাওঁ তেতিয়া কোনোবাদিনাখন কৈ গৈছনে যে মা মই অফিচলৈ যাওঁ বুলি? অফিচৰ পৰা অহাৰ পাছত কেতিয়াবা কৈছনে যে মা মই আহিলোঁ? নাই হা, ঘৈণীয়েৰক চিউ ফিউ এইবিলাক কৈ গুচি যাওঁ, আকৌ ঘূৰি আহি সুৰ সুৰকৈ চিধা ৰুম। অকণমান বহি মোৰ লগত কেতিয়াবা দুই এষাৰ কথা পাতিছনে? তুমিও যে কি কথাবোৰত ধৰি থাকা নহয় আৰু। ধৰা নাই, মনৰ দুখৰ কথাবিলাকহে কৈছোঁ। হেৰ, ঘৰত হৈছোঁ মানুহ এইকেইটা, বহি পেলাই বোলে দুআষাৰ কথা পাতোঁ? নাই, অনবৰত ৰুমৰ ভিতৰত। তোৰ কাৰণে সেই ভাল ছোৱালীজনী এতিয়া বেয়া হৈ গ'ল। হ'ব, মোৰ ভুল হৈ গ'ল, এতিয়া মোক হাও দি নাথাকিবা, মোৰ নহ'লে চাকৰিটোৱে গুচি যাব এতিয়া। হাও দিয়া নাই, বুজিছ নাই, মনৰ দুখতহে কথাবিলাক কৈছোঁ। মাকে হাও কোনো ল'ৰা ছোৱালীকে নিদিয়ে, আৰু মাকে হাও দিলেও সেই হাও নাখাতে, বুজিছ? কাৰণ কোনো মাকে নিজৰ সন্তানৰ কথা কেতিয়াও বেয়াকৈ ভাবিব নোৱাৰে। হ'ব দিয়া, এটা কাম কৰিবা, আজি সেৱা কৰোঁতে ভগৱানক তুমি ক'বা যে মোৰ চাকৰিৰ পাৰ্মানেণ্ট লেটাৰখন যেন আজিয়ে পঠিয়াই দিয়ে। হ'ব দে, মই কোৱাটো ক'ম বাৰু। বুজিছ, কিবা দিনবোৰ বেয়া চলিছে নেকি? বাপেৰৰ অফিচত কিবা খেলি মেলি হৈছে, ট্ৰান্সফাৰ লওঁ বুলি কৈছে। কি, তেওঁ ক'লৈ ট্ৰান্সফাৰ লয়? ক'ব নোৱাৰোঁ, ওচৰতে ল'ম বুলি কৈছে, মুঠতে যি দেখিছোঁ বৰ ভাল দেখা নাই। তাৰমানে মোৰো বেয়া হ'ব নেকি? নহয় অ, তোৰ বেয়া নহয়, মই আজি গোসাঁই ঘৰত ভালকৈ সেৱা এটা কৰিম, আৰু হেৰি কৰিবি, তয়ো সেৱা এটা কৰি যাবি। মই আকৌ কাক সেৱা কৰিম? ঘৈণীয়েৰক কৰিবি? তাৰ কথা শুন হা, আমাক সেৱা কৰিবলৈ কোৱা নাই, গোসাঁই ঘৰত সেৱা কৰিবলৈ কৈছোঁ। বাবা, ইমান জেকজেকাই উঠিব নালাগে, যাওঁ সেৱাটো কৰি যাওঁ বাৰু। আচ্ছা শুনা, ভগৱানক ক'বা যদি মোৰ কামটো কৰি দিয়ে নহয় মই তেওঁক 20 টকামানৰ বুনিয়ালটো আগবঢ়াই দিম। হয়নে হা, ভগৱানক তই খোজখোৰ অফিচাৰ বুলি ভাবিছ, তোৰ বুনিয়া লাডুৰ আশাত তোৰ কামটো কৰি দিব। হ'ব,
একো দিব নালাগে। তই মাত্ৰ ভক্তিভাৱে এটা সেৱা কৰিবি। আৰু শুন, সেৱা কৰোঁতে অন্য কথা চিন্তা কৰি নাথাকিবি, বুজি পালি নহয়? যা এতিয়া, মোৰ দেৰিয়ে হৈছে, ভাত নাপালে আকৌ হাহাকাৰ কৰিব। কৃষ্ণ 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 প্ৰভু কৃষ্ণ কৃষ্ণ। ঐ দীপ, পৱন আহাৰ লগে লগে তই ফুলটো আৰু এই গামোচাখন দি ভৰিত পৰি দিবি। অকল কি মইহে সেৱা কৰিম নেকি? মই তাতকৈ ডাঙৰ হয়নে নহয়? তথাপিতো ছিটুৱেশ্যনটো চাই লওঁ। ৱেলজিতা, আপুনি কিন্তু মোৰ ওচৰৰ পৰা একদম লৰচৰ নহ'ব। সেই যে প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতিৰ পিছফালে মূৰ্তিৰ দৰে মানুহ এটা ৰৈ থাকে, তেনেকৈ আপুনি কিন্তু মোৰ পিছফালে ৰৈ থাকিব দেই। আৰে, কাকতীয়ে এই প্ৰস্তৰ মূৰ্তি দুটা ইয়ালৈ কেতিয়া আনিলে? মইতো কালিও আহিছো। অঁ, দুখ পাইছো। বাপৰে, কথাও কৈ দেখোন। কি কথাও কয়? মই দীপক হয়, আৰু এয়া কলিতাদা। আৰে, কথাটো কি? এনেকৈ সাৱধান হৈ আছো যে। অঁ, কাকতীয়ে এনেকৈ থিয় হৈ থাকিবলৈ বাধ্য কৰাইছে। নহ'ব দেই, ভাৰাতীয় হ'ল বুলি ব্যক্তি স্বাধীনতাত হস্তক্ষেপ কৰিব নোৱাৰিব। কিন্তু দেশত আইন আছে, আদালত আছে। মই মানৱ অধিকাৰ সুৰক্ষা পৰিষদত কেছ দি দিম। কিন্তু আকৌ হনা হে, ইগলাখান আমি নিজে কৰছো। হৰি, ছিটুৱেশ্যন একদম বেয়া। প্ৰচণ্ড গতিত একজাক ধুমুহা আহি আছে। পৱন পৱন, বতৰ দেখোন ভালেই, আৰু বাতৰি কাকততো মই পোৱা নাই এজাক ধুমুহা আহিব বুলি। অ' বৰাদা, এয়া আমাৰ বতৰৰ আগজাননী, ভাড়া ঘৰৰ। পৱনক চিনি পোৱা নাই, এলেং মাৰাৰ হয়। অৰ্চনা ইয়াৰ পৰাই যোৱা বুলি গম পাই সি একদম খঙত আহি আছে। সেইকাৰণে আমি জানি শুনি আগতে এতে লেজ ফেলাই থিয় হৈ আছো। এৰা, ল'ৰাটো কিন্তু বৰ খং দেই। মই আগতে দুদিনমান লগ পাইছো নহয়, তথাপি কিন্তু ল'ৰাটো ভাল দেই, এলেং মৰাৰ যে। বাৰু, মই গৈ থাকোঁ। এতিয়া মানে তাৰ খংটো বেছিও হৈ থাকিব পাৰেতো। অ', তাৰমানে আপুনি পলাব খুজিছে? পলাম? মই আকৌ কিয় পলাম? হে, মই কি কৰিছোঁ, মই কিডাল জানো? হে, তথাপিও ভগৱানক প্ৰাৰ্থনা জনাইছোঁ, তহঁতক কুশলে ৰাখক, সহ্য কৰিব পৰা তহঁতক শক্তি দিয়ক। আহোঁ দেই। ঐ দীপ, আমাৰ কিন্তু পুৰা ৰেডি হৈ থাক, এই ঘপকৈ আপুনি গুচি যাব পাৰে, পুৰা ৰেডি। যেনেকৈ লক্ষ্মণক জীয়াবৰ কাৰণে হনুমানে পৰ্বত পাহাৰ চলাথ কৰি সঞ্জীৱনী বিচাৰি আনিছিল, ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ। যে কৰো হাই হাই আসি বড় পাই না বিছনার উপর।